আমি বৰ্তমান কাঠমাণ্ডু মন্দিৰত আহি আছো। হাই গাইজ, কি খবৰ? স্বাগতম জনাইছোঁ দুলাল শৰ্মা ব্লগলৈ। মই আজি কাপোৰপুৰি মন্দিৰত আহিছোঁ। আপোনালোকক ভিডিঅ'টো দেখা নাই, এশৰে চাই থাকিব। কাপোৰ মন্দিৰ আহি পাই গ'লোঁ, এতিয়া আপোনালোকক দেখাই থাকিম। এতিয়া মই ভিতৰত সোমাম আৰু মন্দিৰত চেনা যাবলৈ ঘূৰি লওঁ। ভিতৰত আহি গৈছোঁ মই মন্দিৰত। এইটো সুন্দৰকৈ গেট প্লাষ্টাৰ দিয়া আছে, এইটো চাই লওঁ। এইটো মন্দিৰৰ মেইন সোমাই যাম, এতিয়া সোমাই গৈছে। ওলাই যাম আৰু এইফালে আহিলোঁ। মই আৰু এটা ইফালে মন্দিৰ আছে, আপোনালোকক দেখাবলৈ গৈ আছোঁ। এইটো এটা সৰু ৰাস্তা আছে, এইফালে আহি আছোঁ আমি। এইটো আহি আছোঁ বাৰু, কিছু মন্দিৰটো দেখাম বাৰু আপোনালোকক। এইটো সৰু ৰাস্তা আছে, এইটো এইফালে চব হাবি জংঘলৰ মাজত আৰু এইটো মন্দিৰটো। এইটো এটা মন্দিৰ, সোমাই যাম পিছত। বেলেগ মানুহ আছে, গছত আছে। এইটো কাপোৰপুৰি মন্দিৰৰ ওচৰতে এইটো নদী আছে, আৰু ইয়াতে মানুহবিলাক আহি ভোজ খাব আহিব পাৰে, পিকনিক খাব পাৰে, আহি যায় আৰু খাই বাৰু। ইয়াতে পানীৰ সুবিধা ধুনীয়া আছে, আপোনালোকে আহিব পাৰে কাপোৰপুৰি মন্দিৰত। আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। নতুন এটা ভিডিঅ'ত আকৌ লগ পাম।